পৰিত্ৰাণ বা পাবৰ বাবে আপুনিও বাৰু হিতল পানীয় সেৱন কৰে নেকি যদিহে হিতল পানীয়ৰ সেৱন কৰে তেতিয়া হলে কিন্তু এতিয়াৰে পৰা সাবধান হোৱাৰ সময় আহি পৰিছে আসলে হিতল পানীয়ৰ নামত আপুনি খাইছে কি এই দৃশ্য চালে আপুনিও হয়তো অনুমান কৰিব পাৰিব আৰু এনেদৰে এটা দেখিবলৈ পোৱা গৈছে হিতল পানীয়ৰ যি পেকেট এই পেকেটত এতিয়া উলাইছে জীৱন্ত পোক আমি আপোনালোকক জনাইছো এইটো হৈছে এটা পেকেট হিতল পানীয়ৰ যি পেকেট এই পেকেটত এতিয়া জীৱন্ত পোক উলাইছে আমি আপোনালোকক দৃশ্য দেখুৱাইছো এই দৃশ্য দেখিলে চকু কপালত উঠিব আপোনাৰ আমি এই বহুত সবিস্তৰ খবৰ জনাবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে আমি জনাইছো হিতল পানীয়ৰ নামত এতিয়া বৰবি খাইছে নেকি আপুনি কিয়নো এই দৃশ্যই এতিয়া এনে ধৰণৰ প্ৰশ্নৰ উত্থাপন কৰে কিয়নো এটা দেখিবলৈ পোৱা গৈছে হিতল পানীয়ত উলাইছে জীৱন্ত পোক আমি দৃশ্য আপোনালোকক দেখুৱাইছো এই দৃশ্য কিন্তু এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা পৰিলক্ষিত হৈছে আমি আপোনালোকক যে দৃশ্য দেখুৱাইছো এই দৃশ্য কিন্তু এতিয়া ক'ব লাগিব সামাজিক মাধ্যমত ভাইৰাল হৈ পৰা পৰিলক্ষিত হৈছে আৰু এতিয়া হাহাকাৰ পৰিস্থিতি সৃষ্টি কৰিছে যি সকল গ্ৰাহক আছিল বা যি সকল ক্ৰেতা আছিলে তেওলোকৰ মাছত এতিয়া হাহাকাৰ পৰিবেশে বিৰাজ কৰিছে আৰু তেওলোকে ইতিমধ্যে প্ৰমাণ দিছে বটল কাটি এই পেকেট কাটি তেওলোকে এতিয়া প্ৰমাণ দিছে চাওকে দৃশ্য এতিয়া পেকেটৰ ভিতৰৰ পৰা উলাইছে জীৱন্ত পোক আমি আপোনালোকক দৃশ্য দেখাইছো এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে পেকেটৰ ভিতৰৰ পৰা উলাইছে জীৱন্ত পোক উলাইছে আৰু এতিয়া এনেদৰে জীৱন্ত পোক উলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমি আপোনালোকক জনাইছো পেকেটৰ ভিতৰৰ পৰা জীৱন্ত পোক উলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু গ্ৰাহকসকলে এতিয়া প্ৰমাণ দিবৰ বাবে তেওঁলোকে যে মাজৰ পেকেট আছিল বা হিতল পানীয়ৰ যে পেকেট এই পেকেট তেওঁলোকে কাটি দেখুৱাইছে বটল কাটি দেখুৱাইছে তেওঁলোকে আৰু ইয়াৰ পৰা এটা এটা কৈ উলাইছে জীৱন্ত পোক আৰু এতিয়া পোক উলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যি সকল গ্ৰাহক আছিল এই গ্ৰাহকসকলে এতিয়া গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আমি আপোনালোকক ডাঙৰ খবৰ জনাইছো এই মুহূৰ্তত কিয়নো দেখিবলৈ পোৱা গৈছে হিতল পানীয়ৰ নামত আপুনিও খাইছে নেকি বৰবি কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে এই হিতল পানীয়ৰ পেকেটত এতিয়া যে পোক সেই জীৱন্ত পোক উলাইছে তাকে দেখি এতিয়া হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত আৰু বটল কাটি দেখুৱাইছে এতিয়া গ্ৰাহকে আমি আপোনালোকক দৃশ্য দেখুৱাইছো গতিকে এনে ধৰণৰ বৰবি সেৱন কৰাৰ পূৰ্বে আপুনিও 100 বাৰ চিন্তা কৰক আপুনিও 100 বাৰ ভাবক কিয়নো এনে ধৰণৰ বৰবিহে জীৱনলৈ মাতি আনিব পাৰে ভয়ংকৰ বিপদ মাতি আনিব পাৰে জীৱনলৈ এনে ধৰণৰ যে খাদ্য নাইবা হিতল পানীয় এনে ধৰণৰ যি আচলতে হিতল পানীয় এই পানীয় আসলতে বৰবি বুলি ক'ব লাগিব এই বৰবি সমূহে জীৱনলৈ মাতি আনিব পাৰে ভয়ংকৰ বিপদ আৰু এনে ধৰণৰ খাদ্য বা হিতল পানীয় যি সেৱন কৰে তাৰ কিন্তু যিকোনো মুহূৰ্ততে মৃত্যু হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ জীৱন্ত পোক উলাইছে গ্ৰাহকে এতিয়া গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু এতিয়া পেকেট কাটি তেওঁলোকে প্ৰমাণ দিছে দৃশ্য দেখুৱাইছো পেকেট কাটি তেওঁলোকে প্ৰমাণ দিছে আৰু এতিয়া হিতল পানীয়ৰ নামত যেন দেখিবলৈ পোৱা গৈছে জীৱন্ত পোক আমি দৃশ্য দেখুৱাইছো আৰু এই যি দৃশ্য কিন্তু সামাজিক মাধ্যমতো ভাইৰেল হৈ পৰা পৰিলক্ষিত হৈছে আমি আপোনালোকক জনাইছো খবৰ সামাজিক মাধ্যমতো ভাইৰেল হৈ পৰিছে হিতল পানীয়ৰ পেকেটত যি জীৱন্ত পোক উলাইছে এই জীৱন্ত পোক উলোৱাৰ যি দৃশ্য এয়া সামাজিক মাধ্যমত এতিয়া ভাইৰেল হৈ পৰিছে আৰু হিতল পানীয় খোৱাৰ নামত যি বৰবি আসলতে বিক্ৰী কৰি আছে বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে গতিকে এনে ধৰণৰ বৰবি সেৱন কৰাৰ পূৰ্বে 100 বাৰ ভাবক 100 বাৰ চিন্তা কৰক কাৰণ এনে ধৰণৰ বৰবিহে জীৱনলৈ মাতি আনিব পাৰে ভয়ংকৰ বিপদ